নমস্কাৰ এই মুহূৰ্তত আপোনালোকে চাই আছে কাজিবোৰ টেকন'লজি ইউটিউব চেনেল আজি ৰাতিপুৱা প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে শীঘ্ৰে চল্লিছ হাজাৰ পদত দিয়া হ'ব নিযুক্তি ঘোষণা বিত্তমন্ত্ৰী অজন্তা নেওগৰ শীঘ্ৰে ৰাজ্যত নিযুক্তি দিয়া হ'ব চল্লিছ হাজাৰ পদত মঙলবাৰে এই কথা ঘোষণা কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে মঙলবাৰে বিধানসভাৰ বাজেট অধিৱেশনৰ তৃতীয় দিনা অজন্তা নেওগে কয় এতিয়ালৈ একচল্লিছ হাজাৰৰো অধিক পদত নিযুক্তি প্ৰদান কৰিছে চৰকাৰে অহা দহৰ পৰা বিছ মে'ৰ ভিতৰত চল্লিছ হাজাৰ পদত নিযুক্তি প্ৰদান কৰা হ'ব বুলি কয় মন্ত্ৰীগৰাকীয়ে বিধানসভাত অখিল গগৈ কৰা এক প্ৰশ্নৰ উত্তৰত বিত্তমন্ত্ৰী অজন্তা নেওগে এই মন্তব্য কৰে বিত্তমন্ত্ৰীগৰাকীয়ে কয় চৰকাৰে ঘোষণা কৰাৰ এক লাখ নিযুক্তিৰ প্ৰক্ৰিয়া অব্যাহত আছে বিধানসভাত মুখ্যমন্ত্ৰীৰ ভাষণ বিৰোধীক উদ্দেশ্যি ক'লে পয়সত্তৰ বছৰত কৰিব নোৱাৰা কাম মই দুবছৰতে কৰিব নোৱাৰোঁ বিধানসভাৰ বাজেট অধিৱেশনৰ আজিৰ দিনটোত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰাজ্যপালৰ ভাষণৰ প্ৰসংগত ধন্যবাদসূচক ভাষণ ৰাখে মুখ্যমন্ত্ৰীয়ে ৰাজ্যপালৰ ভাষণ প্ৰসংগত ভাষণ ৰখাৰ সকলোকে ধন্যবাদ দি কয় মই দুটা কথা ক'ম চৰকাৰৰ ভাল কামটো বিৰোধীয়ে বিৰোধিতা কৰিব লাগে বুলি বিৰোধিতা কৰিব নেকি সদনৰ ভিতৰত কিছুমান কথাকৈ পৰিৱেশ সৃষ্টি কৰা হৈছে যেন অসম অশান্ত হৈছে সদনৰ বাহিৰত গ'লে কি দেখা যায় ক'তো ধৰ্ণ নাই ক'তো বোমা ফুটা নাই ক'তো গুলি ফুটা নাই বৰুভূমিত শান্তি আহিল তাত এতিয়া নুফুটে গুলী এতিয়া বন্দুক জমা দিয়াৰ প্ৰতিযোগিতা ম্যানমাৰৰ পৰা খোজকাঢ়ি আহি মূল সুঁতিলৈ যোগ দিছে ট্ৰাইবেল ইনচাৰ্জেঞ্চি নোহোৱা হৈছে নিবনুৱা সমস্যা প্ৰসংগত সদনত উঠা প্ৰশ্ন সন্দৰ্ভত মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে দেশৰ কোনখন ৰাজ্যত নিবনুৱা সমস্যা নাই সকলোতে আছে অসমত আমি এক লাখ চাকৰি চাকৰি দি আছো কোনোবাই আকৌ প্ৰেছ মিট দি সোধে এক লাখ চাকৰি কেতিয়া দিব আমি নিকাভাৱে নিযুক্তি দি আছোঁ কোনেও আদালতৰ কাষ চপা নাই মই আনকি দলীয় সভাত এই প্ৰশ্নৰ সন্মুখীন হওঁ যে দলৰ মানুহক নিযুক্তি দিব পৰা নাই মুখ্যমন্ত্ৰীৰ ভাষণৰ মাজতেই বিধায়ক অখিল গগৈক কোনো কথাই বিৰোধিতা কৰিবলৈ বিচৰাত শাসকীয় পক্ষৰ বিধেয়ক মন্ত্ৰীয়ে বাধা দিয়ে ইয়াৰ মাজতে অখিল গগৈক মুখ্যমন্ত্ৰীৰ টিপ্পণী পোৱা সি টিভিৰ বোম্বোৰ আগতে কথা কোৱাৰ টিপছ সদনতো কৰিব নিবিচাৰিব মুখ্যমন্ত্ৰীয়ে লগতে বিৰোধীক উদ্দেশ্যে কয় যে পয়সত্তৰ বছৰত কৰিব নোৱাৰা কাম মই দুবছৰতে কৰিব নোৱাৰোঁ কিন্তু দেশৰ তুলনাত আমি বিগত বছৰত আগত আছোঁ বাগদম্বা নৃত্যৰ পৰা সত্ৰীয়া নৃত্যলৈ সকলোকে আমি বিশ্ব দৰবাৰলৈ নিম লাচিত বৰফুকনক আমি বিশ্বৰ বুকুত থবই লাগিব চৰাইদেউৰ মৈদামৰ কথা আমি ক'বই লাগিব চৰাইদেউৰ ওচৰে পাঁজৰে বিৰোধী দলপতি থাকে তেওঁ কিন্তু প্ৰধানমন্ত্ৰী চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্য ক্ষেত্ৰত স্থান দিয়াৰ বাবে লোৱা পদক্ষেপ সন্দৰ্ভত এষাৰো ক'লে কংগ্ৰেছৰ বিধেয়কে সকলে কামাখ্যা পুৱামক্কা বৰদোৱাত গৈ সেৱা লৈ ক্ষমা খোজক কাৰ দিনত এন পি এছ হৈছিল বঁটা বিতৰ্কত অৱশেষত ক্ষমা খুজিলে জুৰি বৰ্ডে বঁটা বিতৰ্কক লৈ ক্ষমা খুজিলে অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটাৰ জুৰি বৰ্ডে অসমবাসীৰ ওচৰত ক্ষমা বিচাৰিলে জুৰি বৰ্ডে জুৰি বৰ্ডৰ হৈ সদস্য তথা পৰিচালকৰ চন্দ্ৰমোদৈ কয় ভুলটো হ'ব নালাগিছিল অনিশ্চকৃত অনাকাংক্ষিত ভুলৰ বাবে সকলোৰে ওচৰত ক্ষমা প্ৰাৰ্থনা এই বঁটাটো নাহিদ আফৰিনেই পাব লাগিছিল গানৰ নামটো লিখোঁতে ভুল হৈ গ'ল উল্লেখযোগ্য যে নিজানৰ গান ছবিখনৰ নীলাতে লুকাভাকু শীৰ্ষক গীতটোৰ বাবে নাহিদ আফৰিনক প্ৰদান কৰা হৈছিল শ্ৰেষ্ঠ নেপথ্য কণ্ঠশিল্পী বঁটা কিন্তু নীলাতে লুকাভাকু গীতটিত কণ্ঠদান কৰা নাছিল নাহিদে এই গীতটোত কণ্ঠদান কৰিছিল ৰূপজ্যোতি দেৱীয়ে নাহিদে ছবিখনৰ আন এটা গীততহে কণ্ঠদান কৰিছিল সেই কণ্ঠদান নকৰা গীত এটাৰ বাবে নাহিদক কিয় এই বঁটা প্ৰদান কৰা হ'ল তাক লৈ সৃষ্টি হৈছিল তীৱ বিতৰ্কৰ বিতৰ্কৰ পিছত এই কণ্ঠশিল্পী নাহিদ আফ্ৰিনে ছ'চিয়েল মিডিয়া যোগেদি স্পষ্টীকৰণ প্ৰসংগ গৰুখুঁটি কেলেংকাৰীৰ প্ৰমাণ হ'লে ৰাজনীতিৰ পৰা সময় সন্য়াস ল'ব পদ্ম হাজৰিকাই মুখ্যমন্ত্ৰীৰ এক স্বপ্নৰ প্ৰকল্প গৰুখুঁটি এই গৰুখুটিক লৈ বিধানসভাৰ মজিয়াত বিতৰ্ক অব্যাহত গৰুখুটিৰ দ্বাৰাই আৱণ্টিত পুঁজিৰ ব্যাপক খেলি মেলি অভিযোগ তুলি বুধবাৰে এক প্ৰকাৰৰ সদন উত্তল কৰিলে একাংশ বিৰোধী বিধায়কে বিৰোধীৰ মুখ বন্ধ কৰিলে বিধেয়ক পদ্ম হাজৰিকাই মন্ত্ৰীকো দিলে এজাউৰী সদনৰ মজিয়াত বৰপেটা কংগ্ৰেছী বিধায়ক আব্দুল ৰহিম আহমেদে গৰুখুটিৰ প্ৰকল্প সন্দৰ্ভত উখাপন কৰা এক প্ৰশ্নৰ তাত ধৰি আৰম্ভ হৈছিল গৰুখুটিৰ বিতৰ্ক বিধেয়ক আহমেদৰ পোনপটীয়া অভিযোগ চৰকাৰী ধনৰ হৈছে ব্যাপক অপচয় বিধেয়ক পদ্ম হাজৰিকাৰ ই ইকল পাইলটক লৈ টিপণী কৰিছিল আব্দুল ৰহিমে এই অভিযোগৰ উত্তৰ দিলে মন্ত্ৰী পি জু হাজৰিকাৰ এইদৰে পদ্ম হাজৰিকাৰ এছকৰ্ট পাইলট কংগ্ৰেছৰ চৰকাৰৰ দিনতে দিয়া হৈছিল তেওঁৰ ওপৰত আক্ৰমণ হোৱাৰ বাবে ভয়ংকৰ ৰূপত আহিছে এইচ থি এন টু ভাইৰাছ এইচ থি এন টু ভাইৰাছত আক্ৰান্ত হৈ আৰু এজনৰ মৃত্যু হৈছে মহাৰাষ্ট্ৰত এই ভাইৰাছত আক্ৰান্ত হৈ এজন ছাত্ৰৰ মৃত্যু সংঘটিত হৈছে আহমদনগৰ এম বি বি এছ ছাত্ৰজনৰ মৃত্যু স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত ছাত্ৰজনৰ দেশত ধৰা পৰ এইচ থি এণ্টুভাইৰাছ ইপিনে নিয়ম মতে নাহিতে বঁটা ঘূৰাই দিব লাগে ইয়াত চৰকাৰে বা জুৰিৰ ভুল নাই পীযু হাজৰিকাই মন্তব্য কৰিছে অসম ৰাজ্যিক চলচ্চিত্ৰ বঁটাক লৈ বিতৰ্ক অব্যাহত থকাৰ মাজতে এইবাৰ মন্ত্ৰী পীযু হাজৰিকাই ক'লে নিয়ম মতে নাহিটা ফ্ৰী নে ঘূৰাই দিব লাগে বঁটা এই ক্ষেত্ৰত জুৰি সদস্য বা চৰকাৰে কোনো ভুল নাই বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে সংবাদ মাধ্যমৰ আগত মন্ত্ৰীগৰাকীয়ে কয় যিখন ফৰ্ম জুৰিৰ হাতত ছাবমিট কৰা গৈছিল এজন ব্যক্তিয়ে তাত চহী কৰিছিল সেই ব্যক্তিগৰাকীয়ে চহী কৰি ফৰ্মখনত লিখিছিল কণ্ঠশিল্পী কোন পুৰুষ নেপথ্য কণ্ঠশিল্পী লিখা আছে জুবিন গাৰ্গ অংগৰত পাপন মহন্ত আৰু মহিলা নেপথ্য কণ্ঠশিল্পীৰ নাম লিখা আছে নাহিদ আফৰিন জুৰিয়ে কেনেকৈ গম পাব যে এই গানটো বেলেগে গাইছিল যিহেতু নমিনেশ্যনত প্ৰযোজক বা পৰিচালকে জুৰি দিছিল যে এই গানটো গাইছিল নাহিদ আফৰিনে এতিয়া জুৰিয়ে কেনেকৈ গম পাব যে এইটো বেলেগে গাইছিল যিয়ে ছাবমিট কৰিছে তেওঁলোকে এইটো ভুল কৰিছে এয়া সবল নালাগিছিল জুৰি বা চৰকাৰৰ ভুল হোৱাৰ প্ৰশ্নই নাহে ক'লে পিজু হাজৰিকাই লগতে মন্ত্ৰীগৰাকীয়ে কয় যে যেতিয়া প্ৰেছ মিট হৈছিল তেতিয়া প্ৰডিউচাৰ ডাইৰেক্টৰ বা গায়িকাগৰাকীয়ে ক'ব লাগিছিল যে এইটো গান মই গোৱা নাই বা দাহিদ আফ্ৰিনে গোৱা নাই জুৰি কণ্ঠ কেনেকৈ পৰীক্ষা কৰিব যেতিয়া ঘোষণা হৈছিল তেতিয়া তেওঁলোকে ক'ব পাৰিলেহেঁতেন যে এই গানটো মই গোৱা নাই বা এখেতে গোৱা নাই গতিকে এই ক্ষেত্ৰত চৰকাৰৰ কিবা ভুল আছে বুলি বা জুৰিৰ কিবা ভুল আছে বুলি মই নাভাবোঁ নিয়ম মতে বতৰটো ঘূৰাই দিব লাগে বিজেপি চৰকাৰৰ দিনত নৱজাগৰণ আহিছে তিনিটা নৱজাগৰণৰ কথাকৈ সজনত চৰকাৰক তোলাঝোনা কৰিলে অখিল গগৈয়ে এক নং নৱজাগৰণ হ'ল বিজেপিৰ চৰকাৰৰ দিনত সাত হাজাৰ পাঁচশ সাতচল্লিছখন স্কুল বন্ধ হৈছে কিন্তু উত্তৰ পূবৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় স্কুল বন্দা আন্তঃৰাষ্ট্ৰীয় স্কুল নিৰ্মাণ হৈছে কিন্তু উত্তৰ পূবৰ প্ৰথমখন আন্তঃৰাষ্ট্ৰীয় স্কুল বন্দা আন্তঃৰাষ্ট্ৰীয় স্কুল নিৰ্মাণ হৈছে দুই নং জাগৰণ চৰকাৰ হ'ল চৰকাৰ আজিৰ দিনটোত ধাৰ এক লাখ একত্ৰিছ হাজাৰ দুইশ তেসত্তৰ কোটি টকা কিন্তু মুখ্যমন্ত্ৰীয়ে হেলিকপ্তাৰ নেৰে গুৱাহাটীৰ পৰা খেতিলৈ বিয়া খাব গ'লেও হেলিকপ্তাৰ লৈ যায় মুখ্যমন্ত্ৰীয়ে উচ্চদাৰ ছাৰ্ভে কৰিবলৈ অশোক অশোক সিংঘালক হেলিকপ্তাৰ উৰুৱায় এইটো এটা সাংঘাতিক নৱজাগৰণ তিনি নং নৱজাগৰণ হ'ল গ্ৰীণিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ড ৰচনা লেখি ৱৰ্ল্ড ৰেকৰ্ড কৰিলে চৰকাৰে মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিল হোৱাৰ ঘটনা গ্ৰীণিজ বুকত অন্তৰ্ভুক্ত হ'লে চাৰি নম্বৰ নৱজাগৰণ হ'ব ৰাষ্ট্ৰপতি ভাষণৰ অধীনত দি এইদৰে তুলাজনা দিয়ে হিমন্ত চৰকাৰক ইপিনে বিজেপি চৰকাৰৰ দিনত নৱজাগৰণ আহিছে এই মুহূৰ্তত জনাইছোঁ এটা শিক্ষকক লৈ বৃহৎ ঘোষণা শিক্ষকতাত নিয়োজিত নথকা শিক্ষকে নাপাব দৰমহা উলিওৱাৰ অনুমতি শিক্ষকতাৰ বাদে আন কোনো কাৰ্যত নিয়োগ কৰিব নোৱাৰিব শিক্ষকক এতিয়াৰে পৰা শিক্ষকক শিক্ষকতাৰ বাবে বাদে আন কামত নিয়োগ কৰিব নোৱাৰিব যিসকলক অন্য কোনো কামত নিয়োগ কৰি ৰখা হৈছে সকলোকে আন দায়িত্বৰ পৰা অব্যাহতি থাকিবলৈ অব্যাহতি দিবলৈ সকলো শিক্ষা বিষয়াক নিৰ্দেশ দিছে শিক্ষা বিভাগে এই নিৰ্দেশনা অনুসৰি পঁচিছ মাৰ্চৰ পূৰ্বে অন্য কামত থকা সকলো শিক্ষকে নিজ নিজ বিদ্যালয়ত যোগদান কৰিব লাগিব বিদ্যালয়ত পাঠদান কৰিলেহে নিৰ্দিষ্ট শিক্ষকে দৰমহা পাব বুলিও নিৰ্দেশনা উল্লেখ কৰা হৈছে লগতে শিক্ষা বিভাগে বিদ্যালয়ত প্ৰধানক দৰমহা ক্ষেত্ৰত শিক্ষকতা নিয়োজিত নথকা শিক্ষকৰ ওপৰত ব্যৱস্থা লোৱাৰো নিৰ্দেশ দিছে সচিবক ইয়াৰ ব্যতিৰেকে শিক্ষা বিভাগ কঠোৰবল বুলিও মেমনং দুই তিনি আঠ সাত ছয় তিনি ছয় অব্লিক তিনি শূন্য ন এই নিৰ্দেশযোগে স্পষ্ট কৰিছে নিৰ্দেশটিত উল্লেখ আছে যে শিক্ষকৰ প্ৰাথমিক দায়িত্ব হৈছে বিদ্যালয়ত শিক্ষা আৰু জ্ঞান প্ৰদানৰ কৰা বিদ্যালয়সমূহৰ পৰিদৰ্শক আৰু ডি ই অ' বিকে ধৰি সকলো কাৰ্যালয়ৰ মুৰববীক নিৰ্দেশ দিয়া হৈছে যে যদি কোনো শিক্ষকক আন কামত নিয়োজিত হৈ আছে তেনে শিক্ষকক পঁচিছ মাৰ্চৰ ভিতৰত আজৰি কৰি দিব লাগে কেৱল আন দায়িত্বৰ পৰা অব্যাহতি দিয়া নহয় আগন্তক নতুন শৈক্ষিক অধিৱেশনৰ পূৰ্বে অৰ্থাৎ পঁচিছ মাৰ্চৰ ভিতৰত এই শিক্ষকসকলে নিজ নিজ বিদ্যালয়সমূহত উভতি গৈ ৰিপৰ্ট দিব লাগিব লগতে নিৰ্দেশটোত এই কথাও লিখিছে যে সকলো বিদ্যালয়ৰ মুৰববীয়ে শিক্ষকক দৰমহা উলিবৰ অনুমতি দিয়াহে অনুমতি তেতিয়াহে দিব লাগে যেতিয়া শিক্ষকে নিজ বিদ্যালয়ত উপস্থিত থাকে আৰু শ্ৰেণীকোঠা আদিত নিয়মিতভাৱে নিজৰ কৰ্তব্য পালন কৰে শেষত নিৰ্দেশনাটোত এই নিৰ্দেশ নামানিলে কঠোৰ শাস্তি বিহাৰ কথা উল্লেখ কৰিছে উল্লেখনীয় যে বিভিন্ন সময়ত শিক্ষকক আন কামত নিয়োজিত কৰাৰ ফলত অনিয়মীয়া পাঠদানৰ বাবে ছাত্ৰ ছাত্ৰীৰ সমস্যাৰ সন্মুখীন হোৱা দেখা যায় ৰাজ্যত এনে বহু বিদ্যালয় আছে য'ত শিক্ষকৰ অভাৱ বাৰুকৈ পৰিলক্ষিত হয় আনকি আনহাতে ছাত্ৰ ছাত্ৰীয়ে শিক্ষা সামৰাৰ তথ্য অসমত উদ্বেগজনক তেনেস্থলতেই বিদ্যালয়ৰ শিক্ষকক আন কামত নিয়োগ কৰা কোনো প্ৰকাৰে গ্ৰহণযোগ্য নহয় শিক্ষা বিভাগৰ সচিবৰ এই নিৰ্দেশ নিশ্চয়কৈ শিক্ষাৰ মানদণ্ড কিছু পৰিমাণে উন্নত কৰাত সহায় কৰিব